হাইলাকান্দি জিলাত ৰাতি যি বৰষুণ হৈছিলে বৰষুণৰ ফলত সমগ্ৰ হাইলাকান্দি জিলাত প্ৰায় কৃত্ৰিম পাণৰ প্ৰবলত পৰিছে এতিয়া আমি হাইলাকান্দি জিলাৰ বাটা পইণ্টত উপস্থিত আছোঁ আমি এইফালে এইফালে যদি চাই আপুনি দেখিব পাৰিব যে মানুহৰ ঘৰতে পানী সোমাই গৈছে আৰু সমগ্ৰ হাইলাকান্দি যি প্ৰাণ কেন্দ্ৰ বাটা পইণ্ট বুলি কয় সেই সেই বাটা পইণ্টটোতে জলমগ্ন হৈ পৰিছে চাৰিওফালে পানী আৰু পানী আমাৰ লগত আমাৰ লগত স্থানীয় ৰাইজ আছে আমি স্থানীয় ৰাইজৰ পৰা জানিব বিচাৰিম যে কিহৰ কাৰণে এনে কৃত্ৰিম বানৰ পৰিস্থিতি হ'ব হ'বলৈ গৈছে হাইলাকান্দি জিলাত আপুনি কি ক'ব মানে সেইটো কালি ৰাতিৰ মুছলধাৰ বৰষুণৰ বৰষুণৰ ফলত মানে আমাৰ গোটেই হাইলাকান্দি চহৰৰ মানে গোটেই নাইণ্টি পাৰ্চেণ্ট এলেকা মানে পানীৰ তলত সোমাই গৈছে মানে আমাৰ ড্ৰেইনেজ চিষ্টেমটো পূৰাপূৰি ধ্বংস হৈ গৈছে মিউনিচিপালিটি আৰু যিটো মানে জিলা প্ৰশাসন আছে কোনো এতিয়াও কোনো পদক্ষেপ লোৱা নাই আমাৰ মানে হাইলাকান্দি মাষ্টাৰ ড্ৰেইনেজ বুলি এটা মানে এটা পৰিকল্পনা যিটো আছিল সেইটো মানে মানে এতিয়া হাস্যকৰ অৱস্থাত আছে এতিয়া মানে মানুহৰ ঘৰ বাৰী দোকানপাট এতিয়া মানে কোনো আৰু একো নাই চব পানীৰ তলত সোমাই গৈছে মানে জিনিছপত্ৰ বস্তু পাতি চব ধ্বংস হৈ গৈছে এতিয়া মানে এইটো মানে যদি পদক্ষেপ নলয় মানে প্ৰশাসনৰ ফালৰ পৰা তে তেনেহ'লে মানে হাইলাকান্তিৰ মানে এনেকুৱা অৱস্থা মানে ভয়াৱহ অৱস্থা অহা দিনত আমি দেখিবলৈ পাম এতিয়া মানে আমাৰ ৰাইজৰ ইমান দুৰ্দশা হৈছে যে হাইলাকান্দি এনেকুৱা অৱস্থা আমি কেতিয়াও ভবা নাই কিন্তু এইটো ঘটনাটো হ'ল কালি ৰাতিৰ পৰাই ইমান মুছুলদাৰ বডুচনসকলক হয় আৰু তাতে গুৰুত্বপূৰ্ণ কথা যিহেতু হাইলাকান্দি জিলাৰ প্ৰাণ কেন্দ্ৰ বুলি ক'ব পাৰোঁ বাটা পইণ্টত ইমান কৃত্ৰিম পাণৰ সৃষ্টি হৈছে আগতে কেতিয়াও আমাক স্থানীয় লোকে জানিব দিছে যে যোৱা দহ বছৰতো এনেকুৱা কৃত্ৰিম পানৰ পৰিস্থিতি হোৱা নাই হাইলাকান্দি জিলাত বিভিন্ন সময়ত বিভিন্ন বৰষুণ হৈছে কিন্তু সেই সময়তো হোৱা নাই আমাৰ লগত আৰু স্থানীয় ৰাইজ আছে আমি যাব বিচাৰিম আমাৰ লগত এজন ব্যৱসায়ী আছে আমি তেখেতৰ পৰা জানিব বিচাৰিম আপুনি আৰু কিমান দিনৰ আগতে এনে কৃত্ৰিম পাণ দেখিছে মেনে মেৰি জিন্দগীকে চাল্লিছ চালকে উমৰ হ'বগৈ চাল্লিছ চাল মে এচা পানী নিদেখা तो इससे पहले कांग्रेस पीरियड भी गया है लेकिन मैंने फर्स्ट टाइम इस पाँच साल में ये हालत देखा है तो एक बार मैं बीजेपी वालों को बोलूँगा कि काइंडली वो सोचे कि ऐसा मैंने कभी नहीं देखा है और करोड़ों का नुकसान है मेरे खुद के घर में दो फ्रिज है दोनों फ्रिज डूब चुके हैं इन्वर्टर डूब चुका है मेरी मम्मी बीमार है मेरे भैया बीमार है बिस्तर इस पर तीन रूम में दो रूम में पेशेंट है और उस हालत में भी घर में इस तरह का हालत हो तो आप सोचिए क्या हाल है और हर दुकानदार के दुकानों में पानी है दुकानों का माल खराब हो चुका है लोगों का घर का माल खराब हो चुका है यहाँ तक कि लोग छत पे उठ चुके हैं तो अब आप समझ सकते हैं कि कितना बुरा हाल हुआ है और मैं नहीं सोच सकता कि लास्ट 40 साल की उम्र में मैंने अभी तक कैसा ऐसे हालत कभी नहीं देखी यहाँ पानी आया है कभी कभी घर में आया है लेकिन ऐसा कभी नहीं देखा है ये टोटली ये दिख रहा है ये टोटली म्यूनिपैलिटी फेल है ना नाला साफ हो रहा है कुछ नहीं वो लोग सिर्फ गार्बेज कलेक्शन का, का पैसा चाहिए गार्बेज कलेक्शन का, का पैसा चाहिए हर महीना आते हैं गार्बेज का पैसा दे दो दुकानदार अढ़ाई सौ दे दो घर वाला पचास दे दो लेकिन उनको जो ड्यूटी है वो लोग नहीं कर रहे हैं वो सिर्फ गार्बेज कलेक्शन करना है छोड़ दिया भूल ही गए कि उनको नाला साफ करना है आज ये नाला साफ नहीं करने के कारण और नाले की जो प्लानिंग है वो फेलर होने के कारण आज ये हालत है হয় দেখিব পাইছে যে আপোনালোকে সমগ্ৰ ৰাইজে সমগ্ৰ দুখ জাপি দিছে মিউনিচিপালিটি বোৰ্ডৰ ওপৰত কিয়নো মিউনিচিপালিটিৰ অভি অতি গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপন হৈছে ইয়াতে মিউনিচিপালিটিসকলে যি তেওঁলোকৰ টেক্স সংগ্ৰহ আছে এইখিনি কাম কৰি আছে কিন্তু চহৰৰ চহৰৰ যি নালা নৰ্দমা আছে সেইবিলাক চাফ কৰা নাই তেওঁলোকে সেইকাৰণে আজি এই কৃত্ৰিম বানৰ পৰিস্থিতি হৈছে আমি দেখাব বিচাৰিছোঁ যে এইফালে যদি আপোনালোকে চাই এইফালৰ পৰা অহা সকলো গাড়ী বন্ধ কৰি দিয়া হৈছে ইতিমধ্যে জিলা জিলা আৰক্ষী প্ৰশাসনৰ পৰা সমগ্ৰ যি কৃত্ৰিম বানৰ কবলত পৰা সমগ্ৰ ৰাস্তাসমূহ এতিয়া বন্ধ কৰি দিয়া হৈছে আৰক্ষীৰ ফালৰ পৰা কিয়নো যদি গাড়ী গাড়ী অহা যোৱা কৰে সেই গাড়ীৰ যি এখন ৱেব সৃষ্টি হয় সেই ৱেবৰ ফলত মানুহৰ ঘৰত আৰু বেছিকৈ পানী সোমায় সেইকাৰণে আৰক্ষীৰ ফালৰ পৰা সমগ্ৰ সমগ্ৰ অঞ্চলতে এতিয়া গাড়ী অহা যোৱা বন্ধ কৰি দিয়া হৈছে আমাৰ লগত আৰু এজন স্থানীয় যুৱক আছে এইটো হাইলাকান্দিৰ কমিশ্যনাৰ চেয়াৰমেন ৰঞ্জিত কুমাৰ চাহৰ ঘৰত কিমান পানী আছে আপুনি দেখি লওক আস্তা ষ্টেচন ৰোডত ইমান কিমান দোকানত পানী সামাইছে ইমান ইমান কৰি দোকানত লক্ষ লক্ষা লৈছে কোনে দিবা আমাৰ ৰূপীয়া ইমান লছ মই জীৱনত থাৰ্টি ফ'ৰ ইয়াৰ্ছ মোৰ চলি আছে ইমান পানী মই ষ্টেচন ৰোডত ইমান পানী মই জীৱনত দেখিয়া নাই এই ফাৰ্ষ্ট টাইম টুৱেণ্টি টু আৱাৰ্ছ বৃষ্টিত বাৰিষত ইমান পানী হৈ আছে ষ্টেচন ৰোডত এইটো দেখিও তাৰপিছত এক্স চেয়াৰমেন হাইলাকান্দিৰ ইমান পানী আছে ইনাৰো ঘৰত আস্থা ষ্টেশ্যন ৰোডত বিবেকানন্দ ৰোডত হাইলাকান্দি এই প্ৰজেক্টিৰ ৰোডত ইমান পানী দেখো দুই ঘণ্টাৰ বাৰিষত ড্ৰেইনিং চিষ্টেম ঠিক নহয় প্ৰশাসন ফেইলাৰ কোনো কাম ঠিকমত হোৱা নাই ইমান কাৰণেই হৈ আছে ঠিক কৰে কৰা নাই ড্ৰেইনিং চিষ্টেম আর বারিশও ইমান হয়ে আছে দুই ঘন্টার প্রচুর বারিশ হয়ে আছে হয় এতিয়া দেখিব পাইছে যে হাইলাকান্দি জিলাৰ বহুকেইটা অঞ্চল এতিয়া জলমগ্ন হৈ পৰিছে জলমগ্ন হোৱাৰ ফলতে যি ঘৰতে সামগ্ৰিক জিনচবিলাক আছে গুৰুত্বপূৰ্ণ যিবিলাক বয়বস্তু আছে সেইবিলাক প্ৰাণীৰ তলত গৈছে এতিয়া বহু বহু লোকচানৰ সন্মুখীন হৈছে হাইলাকান্দি জিলাৰ ৰাইজ সমগ্ৰ হাইলাকান্দি জিলাৰ কেইবাটাও অঞ্চল এতিয়া জলমগ্ন হৈ পৰিছে অকলে মাত্ৰ দুই ঘণ্টাৰ বাৰিষৰ বাৰী বৰষুণৰ ফলতে এনে অৱস্থা হৈছে হাইলাকান্দি জিলাত আমি আছো এতিয়া হাইলাকান্দি জিলাৰ মূল বাটাৰ পইণ্ট স্থিত স্থানত আৰু আপুনি যোনফালে চাব সেইফালে আপোনাৰ পানীয়ে পানী দেখিব বৰষুণৰ ফলত যি কৃত্ৰিম বানৰ পৰিস্থিতি হৈছে এতিয়া হাইলাকান্দি জিলাত এই বান যি কৃত্ৰিম বানৰ পৰিস্থিতি হোৱা অঞ্চলকেইটাত ইতিমধ্যে আৰক্ষী ফালৰ পৰা সকলো যান বাহন নিষিদ্ধ কৰা হৈছে কিয়নো যান বাহন নিষিদ্ধ নকৰিলে যি যান বাহন চলাৰ যি পানীৰ এক গতিৰ সৃষ্টি হয় তাৰ ফলত আপোনাৰ লোকৰ মানুহৰ ঘৰত পানী সোমাই আৰু সমগ সামগ্ৰিক যি যি গুৰুত্বপূৰ্ণ বস্তু আছে এইবোৰ অতি ক্ষতি ক্ষতিসাধন হৈছে সেইকাৰণে আলক্ষীফালৰ পৰা বন্ধ কৰি দিয়া হৈছে আমাৰ লগত আৰু এজন স্থানীয় যুৱক আছে আমি তেখেতৰ পৰা জানিব বিচাৰিম হে জানিব বিচাৰিম যে তেওঁ এতিয়া বাইক লৈ আছে কিন্তু ঘটনাটো হৈছে যি এইফালে যদি আপোনালোকে চাই ষ্টেচন ৰোড আৰু এইফালে এইফালে চালে আপোনাৰ বাটাপয়ন্ট বাটাপয়ৰ ফালেও আপোনাৰ সমগ্ৰ জিলাত এতিয়া প্ৰায় এইট্টি পাৰ্চেণ্টৰ ওপৰত যি সম জিলাৰ যি প্ৰাণ কেন্দ্ৰ এতিয়া জলমগ্ন হৈ পৰিছে জিলা মিউনিচিপালিটি ব'ৰ্ডৰ জিলা মিউনিচিপালিটি জিলা মিউনিচিপালিটি মিউনিচিপালিটি ব'ৰ্ডৰ যি হেমাহিৰ কাৰণে এতিয়া মানুহৰ ঘৰতো পানী সোমাই গৈছে আমি আছোঁ যে হাইলাকান্দি জিলাৰ যি অভি মেইন মেইন স্থান তাতে তাতে পানীমগ্ন হৈছে আমি আৰু ৰাইজৰ ৰাইজৰ ঘৰত যাব বিচাৰিম এইপিনে দেখাব বিচাৰিম যে চাওক এইপিনে মানুহৰ ঘৰ কেনেদৰে জলমগ্ন হৈছে একদম পানীয়ে পানী হৈ গৈছে একদম বৰষুণৰ যি দুই ঘণ্টা বৰষুণ কৃত্ৰিম বানৰ পৰিস্থিতি হৈছে এতিয়া মানুহৰ ঘৰৰ ভিতৰত একঁকাল পানী হৈ পৰিছে হাইলাকান্দিপৰা প্ৰসনজিৎ দেৱ ইশান নিউজ